নমস্কাৰ বন্ধুসকল, মই ফিগুৰ বৰা আপোনালোকৰ মাজত আজি স্বাগতম জনাইছোঁ। যে আজি নতুনকৈ এটা ৰিজাল্টৰ বিষয়ে ক'ম ভিডিঅ'টোত, যিসকলে নেকি ডিফু মেডিকেল কলেজত যিটো টেকনিকেল পোষ্টৰ বাবে এপ্লাই কৰিছিল বা তেওঁলোকৰ টেকনিকেলৰ পোষ্টৰ বাবে যিসকলে নেকি ৰিটাৰ্ণ এক্সামিনেশ্যন দিছিল, তেওঁলোকৰ ৰিজাল্ট ইতিমধ্যে আহি গৈছে। অৰ্থাৎ এইটো ৰিজাল্ট একদম ফাইনেল ৰিজাল্ট হয়, ইয়াৰ পিছত কোনো ধৰণৰ এক্সামিনেশ্যন অনুষ্ঠিত নহয়, ডাইৰেক্টলি এইটো ৰিজাল্টৰ ওপৰত ডিপেণ্ড হৈ তেওঁলোকৰ পোষ্টিং দিয়া হ'ব। তো ফাৰ্ষ্ট অফ অল, আপোনালোকে যিটো ডিফু মেডিকেল কলেজৰ এক্সাম দিছিল, ডিফু মেডিকেল কলেজত যিটো টেকনিকেল পোষ্টত, তাৰ ৰিজাল্ট ইতিমধ্যে আহি গৈছে। তো কেনেকৈ চেক কৰিব ভিডিঅ'টোত দেখাম, তাহক ষ্টেপ বাই ষ্টেপ আপোনালোকক ফ'ল' কৰিব। তো এইটো হৈছে যিখন ৰিজাল্টৰ লিষ্ট, য'ত আপোনালোকৰ নিজৰ নিজৰ ৰোল নাম্বাৰ পাব। ইয়াত বিভিন্ন ধৰণৰ টেকনিচিয়ানৰ বিভিন্ন ধৰণৰ পোষ্টত আপোনালোকক ৰোল নাম্বাৰবিলাক চেক কৰিব পাৰিব। নম্বৰ ওৱানত দিয়া আছে টেকনিচিয়ান, লেবৰেটৰী টেকনিচিয়ান বা টেকনিচিয়ান অফ এন্থ্ৰলজিচি, তাৰপিছত অ'টি টেকনিচিয়ান, এনেধৰণৰ বিভিন্ন ধৰণৰ পোষ্টৰ নাম দিয়া আছে, য'ত মেইনলি টেকনিচিয়ানৰ বিভিন্ন ভাগ আছে। তো আপোনালোকে নিজৰ নিজৰ ৰোল নাম্বাৰটো চেক কৰিলে গম পাব, যদি ৰোল নাম্বাৰটো আছে তেতিয়াহ'লে আপোনালোকে ছিলেক্ট হৈছে। আৰু এইখন একদম ফাইনেল লিষ্ট হয়, ইয়াৰ ভিতৰত আৰু কোনো ধৰণৰ বেলেগকৈ লিষ্ট নোলায়, এইখন ফাইনেল লিষ্টেই আপোনালোকক ছিলেক্ট কৰিছে যে আপুনি ছিলেক্ট হৈছে নে নাই। তো বাকী যিসকলে নেকি ছিলেক্ট হোৱা নাই বা যিসকলে নেকি, আপোনালোকে ডিস্ক্ৰিপশ্যন বক্সত এই লিংকটো দিয়া আছে, ডাইৰেক্টলি গৈ ডাউনলোড কৰিব পাৰে। ডাউনলোড কৰিলে আপোনালোকে এনেকুৱা PDF এটা খোল খাব, য'ত আপোনালোকে নিজৰ নিজৰ ৰিজাল্টটো দেখিব পাব। আৰু PDFটো ডাউনলোড কৰিব নোৱাৰিলে কমেণ্ট কৰিব। এইখিনি আছিল ইম্পৰ্টেণ্ট কথা ভিডিঅ'টোত ক'বলগীয়া। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব। আৰু যিসকল নেকি ইতিমধ্যে ৰিজাল্টৰ বিষয়ে গম পোৱা নাই বা নিজৰ নিজৰ লগ বন্ধুৰ সৈতে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকেও নিজৰ নিজৰ ৰিজাল্টৰ খবৰ গম পায়। তো এইখিনি আছিল ইম্পৰ্টেণ্ট কথা। তো ধন্যবাদ।